বহাগৰ বৰদুমাহিত বুকাময় বৈষ্ণৱ সত্ৰ নগৰী মাজুলীত দেখা গ'ল 371 বছৰীয়া পৰম্পৰা। পহিলা বহাগৰ দিনাখন মাজুলীৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰত অনুষ্ঠিত হয় বোকা বিহু। বোকাৰে লুতুৰি পুতুৰি হৈ পৰিল সত্ৰৰ প্ৰতিগৰাকী বৈষ্ণৱ। আমাৰ আজি অতি আনন্দৰ দিন। আমি মানে প্ৰতি বছৰে সত্ৰ প্ৰতিষ্ঠাকালৰ পৰা এনেকৈ বোকা খেল খেলি আহিছে মানুহৰ বিহু দিনা। মানুহৰ বিহু দিনা আমি সকলো একত্ৰিত হৈ আমাৰ সত্ৰৰ বাহিৰতো কিছুমান সংযোগ কৰ্মৰ জৰিয়তে বাহিৰত থাকে, সেইসকলো আহি পেলাই একত্ৰিত হৈ আমাৰ একতা এনাজৰি আমি খেলা হয়। ইজনে সিজনৰ শৰীৰত বোকা লগাই আনন্দ মনে খেলিলে বোকা বিহু। সৰু কালত আমি দেখিছিলোঁ বৃদ্ধসকলেও খেলিছিলে, আমাৰ প্ৰভিছাৰসকলেও খেলিছিলে, কিন্তু এতিয়া পৰম্পৰাগতভাৱে তেখেতসকলে নেখেলে, কিন্তু ডেকা আমাৰ যুৱ বা শিশুসকলে সকলো একত্ৰিত হৈ খেলে। দুই এজনক আকৌ কান্ধত তুলি আনি সানিলে বোকা। মুঠতে বোকা খেলৰ পৰা সাৰি নগ'ল এজনো বৈষ্ণৱ। মাজুলীৰ 371 বছৰীয়া পৰম্পৰাত যেন বিলীন হৈ পৰিল প্ৰতিজন। মাজুলীৰ সত্ৰানুষ্ঠানৰ লগতে ফুলনি, লাহলিয়াল, নামকাটনিকে ধৰি কেইবাখনো গাঁৱত অনুষ্ঠিত হ'ল বোকা বিহু। তিয়কৰ ঢেকীয়াখোৱা আদৰ্শ গাঁৱতো অক্ষুণ্ণ ৰাখিলে সাতাম পুৰুষীয়া পৰম্পৰা। পহিলা বহাগৰ পুৱাই ঢেকীয়াখোৱা আদৰ্শ গাঁৱত দেখা গ'ল বোকা বিহুৰ আনন্দ উল্লাস। ডেকা গাভৰু, জ্যেষ্ঠ কনিষ্ঠ, জীয়ৰী বোৱাৰী সকলোৱে ভাগ ল'লে বোকা বিহুত। ইজনে সিজনক বোকা সানি গাঁওবাহীয়ে জুৰিলে এফাকি বিহু। লখিমপুৰতো বোকা বিহুৰ একেই পৰিৱেশ। ঘৰ দুৱাৰ বাট পথ সকলোতে বোকা বিহুৰ পাৰ ভঙা উৎসাহ। মানুহ বিহুৰ দিনাখন পৰম্পৰা ৰক্ষা কৰি ঠাই বিশেষে চলিল বোকা বিহু। জনবিশ্বাস মতে আজিৰ দিনটোত বোকাৰে লুতুৰি পুতুৰি হৈ বিহু মাৰিলে বছৰটোলৈ ৰক্ষা পৰে চৰ্ম ৰোগৰ পৰা, গাৰ পৰা নাইকিয়া হয় বিষ ৰোগ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, তিয়কৰ পৰা দিগন্ত হাজৰিকা আৰু লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।